सम्मान जनाय এই পুলিশ অ্যাওয়ার্ড অনুষ্ঠানটোৰ আয়োজন কৰা হৈছে। আমি আইতাৰ মুখত তাহানি শুনিছিল এভাগি যোজনা, বোলে মাছ খাবি ইলিছ, চাকৰি কৰিবি পুলিচ, ৰেডিঅ' শুনিবি ফিলিপছ। তেনেকুৱা সময়তে আমি বিভিন্ন ক্ষেত্ৰত দেখিছিলোঁ মানুহৰ ঘৰলৈ পুলিচ আহিলে জুমাজুমি কৰে, পুলিচলৈ ছোৱালী দিয়া নিদিয়ে, পুলিচৰ ল'ৰা ছোৱালী বেয়া হ'ব বুলি কয়। জনসাধাৰণৰ মাজত পুলিচৰ এটা কেপ হৈ গ'ল, পুলিচ যে মানুহ পাহৰি গ'ল। তেনেকুৱা সময়ত পুলিচ আৰু জনসাধাৰণৰ মাজত এখন দলং তৈয়াৰ হ'ল যাৰ নাম বেহাৰবাৰী আউটপোষ্ট। থেংক ইউ। আৰু বেহাৰবাৰী আউটপোষ্টে আজি 22ৰো অধিক খণ্ড অতিক্ৰম কৰি নৰ্থ ইষ্টৰ ভিতৰত সকলোতকৈ দীঘলীয়া ছিৰিয়েল হিচাপে আপোনালোকে প্ৰতিষ্ঠা দিলে, তাৰ বাবে সমগ্ৰ অসমবাসী ৰাইজক বহুত বহুত ধন্যবাদ। এইখিনিতে এটা কথা জনাওঁ, এই অনুষ্ঠানটো যিমান প্ৰচাৰ কৰিব লাগিছিল পুলিচ এৱাৰ্ড অনুষ্ঠানটো, সেইমতে টিভিত হওক ছ'চিয়েল মিডিয়াত হওক আমি প্ৰচাৰ কৰিব নোৱাৰিলোঁ, আমি নকৰিলোঁ, ইচ্ছা কৰি নকৰিলোঁ। এইকাৰণে পুলিচ এৱাৰ্ড হ'ব যেতিয়া গোটেই অসমে গম পালেহেঁতেন যে ইয়াত পুলিচসকলে বেছিকৈ থাকিব বিভিন্ন প্ৰান্তৰ পৰা আহে। যিহেতু প্ৰচাৰ হ'লে গমেই পাব পুলিচবোৰ ইয়াতে থাকিব, চোৰ দগা বাজে তাৰ সুবিধা লৈ কাৰ ঘৰৰ পৰা টিভি, কাৰ ঘৰৰ পৰা জিয়াৰী উঠাই ঠিক নাই। সেইকাৰণে আমি প্ৰচাৰ নকৰিলোঁ যাতে পুলিচসকল ডিউটিত আছে বুলি সকলোৱে গম পাই থাকক, এনেকুৱা কামবোৰ নহওক। কাৰণ এতিয়া আপোনালোকে যি হোলচেল ৰেটত অপৰাধী ধৰিছে আমি ধেমালিকে পাতোৱেই, বোলো জেলত জেগা থাকিবগৈ, পিছত দেখোন এনেকুৱা অডিটৰিয়াম মানুহৰ ঘৰ দেখোন ৰেণ্টত ল'বগৈ লাগিব। তথাপিও এই চাফাই অভিযান চলি থাকক, আপোনালোক সাৰে থাকে কাৰণে আমি ভালকৈ শুব পাৰোঁ। এইদৰে আপোনালোক সুস্বাস্থ্য গৰাকী হওক আৰু সদায় সুন্দৰকৈ আমাক সুৰক্ষিত কৰি আগুৱাই যাওক, বোলে আও হৰি। থেংক ইউ। চুকতে ৰৈ থাকিবনে কিবা কবি? মই মঞ্চলৈ নুঠিম খা, ইয়াতে ইমান ডাঙৰ ডাঙৰ মানুহ লগ পাইছে, ছবছৰ 8 বছৰ 9 বছৰকৈ মই চাকৰিটো চিয়াৰী চাকৰি তেলিঙে হৈ আছে, মানে মই ক'ত আছো মই নিজেই নাজানো। এতিয়া সোমাইছো আধা পুলিচ আধা আৰ্মি তেনেকৈ মিলাই মিলাই সোমোৱাই দিছে, কিন্তু মই তাত ক'ত আছো? ছবছৰ ট্ৰেইনিং হয় জানো, 8 বছৰ ট্ৰেইনিং, মই ট্ৰেইনিঙে মাৰি আহিছো, হাতত চাহৰ গিলাচ, তাৰপিছত মই কৈছে চিয়াৰী ট্ৰেইনিং। আজি চব ডাঙৰ ডাঙৰ চাহ আমাৰ সঁচা চাহবিলাক আহিছে, সেইকাৰণে মই ভাবিছো আজি চাকৰিটো ফিক্স কৰি ল'ম আৰু, আজিয়ে সুযোগ। সেইকাৰণে মই আমাৰ এগুটি চেনেলৰ সজীৱ দা তাকো ধন্যবাদ দিছোঁ, গোটেই মানুহখিনি মতাৰ কাৰণে ইমান ধুনীয়া অনুষ্ঠান। আৰু যতীন দা ৰবিদা ভালে আছে? মই ভালে আছো, আৰু লগত দেখিলে গা চা কপি আহে, মাত নোলাওঁতেই গম পাইছে।
মানে হেৰি ৰবিদাকে কোৱা কথা এটা কৰো তা অকল চুই চাম দেই ভাল দাদাকো পাই থাকো ইমান ধুনীয়াকে মানে ধৰক আজি মোক কেনেকুৱা লাগিছে সদায় ভাল লাগে এই গান নোহোৱা আগত ভাল নালাগে ইমান তাক আমি বহুত চেষ্টা কৰিলোঁ ই অকণমান ধুনীয়া হওক মুকলি হওক বগা হওক বিয়াবাৰু পাতানে ইমান চেষ্টা কৰোঁ ঘঁহি পিন্ধি গা ধুৱাইলো বগা নহয় কাৰণে আজি টি চাৰ্টটোকে বগা পিন্ধাই গৈছে মই মানে মোক মুষ্টি লিখা আছে মই জন্মগত কলা মই চেষ্টা কৰি লাভ নাই মই এজনক চোৱাতে কৈছে বহু কাউৰীক মানে গাখীৰ দি গা ধুৱাই লাভ নাই গতিকে আপোনাক ইমান ভাল পাওঁ ৰবিদা গতিকে আপোনাক সৰু এটা প্ৰশ্ন সোধো যাব নেকি আলু আলু খাই আপুনি আপুনি খোৱা বোৱাটো বিৰা যতন লয় মানে শৰীৰ চৰ্চাটো কথা আমি ছ'চিয়েল মিডিয়াত বিভিন্ন পায়েই আছো আপুনি ধৰক কিমান শৰীৰ মানে আপোনালোকক দেখি দেখি আমি আচলতে শৰীৰটো যতন লৈছোঁ মোৰ 93 কেজি আছিল এতিয়া মই 78 কেজি মানে দাদাহঁতক দেখি এতিয়া মই 78 কেজি আকৌ এলাহত মানে কৰোণা হোৱাৰ পিছত আকৌ 5 কেজি বাঢ়িলোঁ 83 কেজি দিয়া আকৌ কমাম দাদা এনেই আপুনি আলু খায়নে কমকৈ খায় হ'লেও খায় এনেই আলু যেতিয়া সৃষ্টি হৈছিল আলু আলু বুলি যেতিয়া চিনাক্তকৰণ হৈছিল প্ৰথম আলুটো ক'ত আৱিষ্কাৰ হৈছিল সকলো ন মই দাদা নেকি মই কৈ দিওঁ মাটিৰ তলত দাদা আলু প্ৰথমে হওক কেপতো হওক সদায় মাটিৰ তলতে কথা আৱিষ্কাৰ হৈছিল ধন্যবাদ এতিয়া যতীন দা আছো ৱাহ যতীন দা এনেকৈ বহি আছে এইটো মানে ঘোচা মাৰিবলৈ বহি আছে নে নাই ওচৰলৈ যাম বুলি বহি আছে দাদা মোৰ ওপৰত কি ক'ব দাদা কিবা দুৱাসাত হওঁগে সুন্দৰ অভিজ্ঞতা তোৰ লগত কাম কৰিব পাৰি কিন্তু এটা ধন্যবাদ মানুহ মাতে ভোক লোভে পাপ পাপে মাংস ভাত দাদা মই আপোনাক কলো যে মানুহৰ দাঁতৰ ৰংটো বগা হয় সাধাৰণতে মানুহৰ দাঁতৰ ৰং বগা কিন্তু এনেকুৱা খেৱালি আহিছে ধৰক আপুনি ইয়াত পুলিচে হওক শ্ব' চাই আছে এতিয়া চাউথ আফ্ৰিকাত ৱেষ্ট ইণ্ডিজৰ মানুহখিনি ক'লা এতিয়া আপোনাৰ ফোন আহিল যে চাউথ আফ্ৰিকা বা ৱেষ্ট ইণ্ডিজত এটা কেঁচুৱা জন্ম পালে কেঁচুৱাটোৰ দাঁতৰ ৰং কেনেকুৱা হ'ব আমাক একেচাৰ কিবা সুধিব নেকি ছাৰক প্ৰথমে শ্ৰদ্ধা জনাইছো ছাৰক খালি এটা কথা সুধিব বিচাৰোঁ যিহেতু আপোনালোকৰ বহুত প্ৰেচাৰ থাকে আমি আমি যিহেতু অভিনয়হে কৰোঁ ইমান প্ৰেচাৰৰ মাজত ইমানখিনি মানুহ আপোনালোকৰ কৰ্মকৰ্তাৰ হাতত লৈ আপোনালোকৰতো টেনশ্যন হয় আচলতে আপুনি কেনেকৈ ৰিলেক্স হয় ঘৰত গৈ কি কৰে কিতাপ পঢ়ে গান শুনে কেনেকৈ আপুনি আপোনাক মানে আকৌ নিয়ন্ত্ৰণ কৰি লয় মই জেনেৰেলি এক্সাৰচাইজ কৰি থাকোঁতে আৰু বিশেষকৈ ট্ৰেডমিলত খোজকাঢ়োঁতে চিৰি চিৰি গান গাওঁ আৰু জেনেৰেলি কিবা নহয় কিবা কৰি থাকোঁ এনজয় কৰোঁ মই ফুল বজাওঁ আৰু ভালকৈ তোমালোকৰ হেৰিখিনি চাওঁ বেহাৰবাৰী চাওঁ আৰু জেনেৰেলি জমি থাকে আৰু আমি আপোনালোকক জনাওঁ যে ছাৰো আছে আজি আমাৰ দাদাও আছে এইখিনিতে আমি সুবিধাটো লোৱা উচিত আমাৰ বেহাৰবাৰী আউটপোষ্টখনো ইমানখিনি এপিচোড কৰিলোঁ 8 বছৰ 22 এপিচোড হ'ল কিন্তু আমাৰ বেহাৰবাৰীত আচলতে মাজে মাজে প্ৰয়োজন নহয় তথাপিও আমি কেতিয়াবা ক'ব লগা হ'লে আমি অপৰাধীক ধৰিব লগা হ'লে আমি এনেকৈ কৈ দিওঁ এই নকলাবি গুলিয়াই দিওঁ বন্দুক কিন্তু নাথাকে হাতত দম এটা দি ৰাখোঁ যদি ছাৰ থাকোঁতে দাদাও থাকোঁতে এইকাৰণে কথাটো উলিয়াইছো যদি পাৰি আইনীভাৱে কিবা তেনেকুৱা আমাৰ থেচিছটো হ'লেও হ'ব বেহাৰবাৰীত উলিয়াব পাৰে বাকী গুলিয়া দি এডিটিঙত ফুটাই দিব আমি অন্ততঃ এক্টিংটো তাৰ ওপৰত প্ৰাণ দিব পাৰোঁ নহ'লে ধৰা সময়ত এনেকৈ ধৰিব লাগিব অপৰাধ আপোনালোকৰ মাজত যিসকল আপোনালোকে নিউজত ওলাইছিলে আপোনালোকৰ মাজত কোন কোন ওলাইছে নিউজৰ নিউজ আপোনালোকৰ মাজত ওলাইছেনে কোনোবা ওলাইছে আপুনি ওলাইছে নিউজত নহয় আমি আমি যেতিয়া প্ৰথম কাম কৰোঁ কেমেৰাত যেতিয়া প্ৰথম কাম কৰিছিলোঁ যেতিয়া আমি মানে টিভিত ওলাইছিলোঁ VCD কৰিছিলোঁ তাত ওলাইছিলোঁ তেতিয়া ঘৰৰ মানুহবিলাকে মানে ফোন কৰিছে মিতিৰ কুটুম্বৰ বহুত মানে শুভকামনা দিছে আপুনি যেতিয়া প্ৰথম নিউজত ওলাইছিল তেতিয়া আপোনাৰ মিতিৰৰ মানুহখিনিয়ে কৈছিল নে তোমাক দেখিছোঁ ভাল লাগিছে এনেকৈ ক'ব লাগিছিল এইটো নিব লাগিছিল এনে কথা কৈছিল নে নিশ্চয় কৈছে যোৱাকালি উঠিছিলোঁ
पुलिस देखिले दौड़ी पुलिस भय कर संजीव नारायण साहब सीरियल चिंता कर लगे पुलिस बहुत मानू आज सीरियल एक्टिंग जथेष मानस थैंक यू सो माच।